এই গাঁৱৰ এগৰাকী বিশিষ্ট ব্যক্তিক স্মৰণ কৰাৰ উদ্দেশ্যে। দাসদেৱৰ বিয়োগৰ চাওঁতে চাওঁতে এবছৰ পূৰ্ণ হ'ব। এই খবৰটো বোধহয় বন্ধুবৰ তালুকদাৰেই মোক প্ৰথম দিছিল, তেখেতৰ মৃত্যুৰ খবৰটো। মৰ্মাহত হৈছিলোঁ। আৰু এই যিটো প্ৰস্তুতি আজি স্মৃতি গ্ৰন্থ উন্মোচনৰ, শ্ৰীমান প্ৰণৱে বোধহয় আৰম্ভণিতে মোক কথাটো কৈছিল যে ছাৰ, আমি এনেকুৱা এটা অনুষ্ঠান পাতিম, আপুনি এটা লেখা দিব লাগিব কিবা অলপ, আৰু স্মৃতি গ্ৰন্থখন আপুনি উন্মোচন কৰিব লাগিব। সিদিনাই মই কৈছিলোঁ যে শাৰীৰিক অসুস্থ হৈ যদি পৰি নাথাকোঁ তেতিয়াহ'লে নোযোৱাৰ কথা নাই, যাম দিয়া। আজি ইয়াত সমবেত হৈ ভালো লাগিছে। আৰু দাসৰ প্ৰতি মনত পৰি কি মনত কিছু বেদনাৰ সৃষ্টি হৈছে। যিয়েই নহওক, এই যিটো দুখ দাসদেৱৰ, প্ৰয়াত দাসদেৱক চিৰস্মৰণীয় কৰি ৰখাৰ কাৰণে এই উদ্যোগ লোৱাৰ বাবে পৰিয়ালবৰ্গক, সম্পাদনা সমিতিৰ সভাপতি প্ৰমুখে আটাইবোৰ ব্যক্তিকে মই আন্তৰিক ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। মৃত্যু চিৰন্তন, স্বাভাৱিক, এয়া আমি সকলোৱে জানো। কিন্তু তথাপিও মৃত্যু বুলিলে বেয়া লাগে। সেই মৃত্যুৰ পিছতো কিন্তু আমাৰ সমাজত কিছুমান মানুহৰ স্মৃতি স্মৰণীয় হৈ থাকে, যুগমীয়া হৈ থাকে। ইয়াৰ মূল কাৰণটো যে জীৱনকালত, জীয়াই থকা দিনকেইটাত আমি কি কৰিছোঁ তাৰ ওপৰতে আমি স্মৰণীয় হৈ থকাৰ বা মৃত্যুৰ পিছত স্মৰণীয় হৈ থকাৰ কাৰণখিনি নিৰ্ভৰ কৰে। দাসদেৱৰ সমাজৰ প্ৰতি নলবাৰীত ভাড়াঘৰ কৰি স্থায়ীভাৱে ঘৰ সাজি যোৱাৰ মানসিকতা এটা গঢ় লৈছে। কিন্তু কিছুদিন আগলৈকে সেই মানসিকতা নাছিল। দাসদেৱ আছিল সেই মানসিকতাৰ লোক। নিজৰ গাঁৱক ভাল পোৱা, নিজৰ সমাজখনক ভাল পোৱা ব্যক্তি আছিল দাস ডাঙৰীয়া। পকোৱা হাইস্কুলত তেখেতে চাকৰি কৰিছিল। ইচ্ছা কৰা হ'লে নলবাৰীৰ আশে পাশেও তেখেতে ঘৰ বান্ধি থাকি পকোৱা হাইস্কুলত শিক্ষকতা কৰিব পাৰিলেহেঁতেন। কিন্তু তেখেতে নকৰিলে। বৰভাগৰ বোকা পানী গছকি ডাঙৰ দীঘল হোৱা দাস ডাঙৰীয়াই বৰভাগলৈ পুনৰ উভতি আহিছে। নিজৰ অঞ্চলৰ ছাত্ৰ ছাত্ৰীক, নিজৰ গাঁওখনৰ ছাত্ৰ ছাত্ৰীক মানুহ কৰাৰ স্বাৰ্থত, নিজৰ গাঁওখনক আগবঢ়াই নিয়াৰ স্বাৰ্থত। আৰু কৰ্মৰাজীয়ে দ্বাৰাই তেখেতে যিমানখিনি পাৰিছে নিজৰ অঞ্চলটোৰ উন্নয়নৰ কাৰণে তেখেতে যত্ন কৰিছে। দাস ডাঙৰীয়া মোতকৈ বয়সত আমি 6-7 বছৰৰ পাৰ্থক্য হ'ব মোৰ লগত। সদায় তেখেতক লগ পোৱা নাছিলোঁ বা তেখেতৰ লগত নিকট সম্পৰ্কও নাছিল। কিন্তু যেতিয়াই লগ পাইছিলোঁ, কথা বতৰাৰ মাজেদি তেখেতৰ আত্মীয়তা প্ৰকাশ পাইছিল। এখন সঁচা অন্তৰৰ যে গৰাকী আছিল তেখেত, তাৰ উমান পাবলৈ সক্ষম হৈছিল। তেখেত যেতিয়া কুমাৰকুছি হাইস্কুলৰ প্ৰধান শিক্ষক হিচাপে কাৰ্যনিৰ্বাহ কৰি থাকে, মই দুবাৰ মেট্ৰিক পৰীক্ষাত এছ অ হিচাপে যাবলগীয়া হৈছিল। গৈ দেখিছিলোঁ তেখেতৰ কৰ্মনিষ্ঠা। কিবা অলপ লিখিছোঁ মই স্মৰণিকাখনত, তাত এইবিলাক কথা মই উল্লেখ কৰিছোঁ। মই আচৰিত হৈছিলোঁ তেখেতৰ কৰ্মৰ প্ৰতি ধাউতি দেখা পায়, আগ্ৰহ দেখা পায়। তেখেতে কোনো কামেই, পৰীক্ষাৰ কোনো কামেই আন সহকাৰী বিষয়ৰ ওপৰত জাপি দি হাত সাৱটি বহি থকা বিধৰ ব্যক্তি নাছিল। কাৰোবাক যদি কিবা কৰিব দিছেও কাষত বহি তেখেতে তদাৰক কৰিছে।
আর পরীক্ষা আরম্ভ হওয়ার পর শেষ হওয়ালৈকে নিজকে একান্তপতিয়াভাবে ব্যস্ত রাখিছে। বিভিন্ন পরীক্ষা কেন্দ্রত আকৌ এনেকুৱা অফিচাৰ ইনচাৰ্জ আমি পাইছো যে সহকারী শিক্ষকৰ ওপৰত দায়িত্ব এৰি দি নিজে চিন্তিত কেৱল কৰিবলৈ ৰৈ থাকে, বাকীখিনি কাম সহকারী শিক্ষকৰ ওপৰত দায়িত্ব এৰি দিয়ে। কিন্তু দাসদেৱ আছিল এই ক্ষেত্ৰত ব্যতিক্ৰম। দাসদেৱৰ কৰ্মৰ প্ৰতি যি ধাউতি, কৰ্মৰ প্ৰতি যি নিষ্ঠা, সেয়া আছিল অতি প্ৰবল। আমাৰ প্ৰাচীনকালত যেতিয়া গুৰুগৃহ শিক্ষা লাভ কৰা হৈছিল, প্ৰথা আছিল, তেতিয়া গুৰুৱে শিক্ষা গ্ৰহণ কৰাৰ পিছত ছাত্ৰসকলক কৈছিল, এটা উপদেশ দিছিল, এই যে তুমি শিক্ষা সম্পূৰ্ণ কৰিলা, তুমি ডাঙৰ হ'লা, তুমি উপযুক্ত হ'লা, ইয়াৰ পিছত তুমি কি কৰিব লাগিব, গাৰহস্থ জীৱন যাপন কৰিব লাগিব, বিয়া বাৰু কৰাব লাগিব, ঘৰ সংসাৰ কৰাব লাগিব। কিন্তু এই ঘৰ সংসাৰ কৰোঁতে তুমি এটা কথা লক্ষ্য ৰাখিব লাগিব, কি কথা, যে তুমি কেৱল নিজৰ কাৰণে ডাঙৰ হোৱা নাই, তুমি যি উপাৰ্জন কৰিবা সেয়া কেৱল তোমাৰ নিজৰ কাৰণে, নিজৰ পৰিয়ালৰ কাৰণেই নহয়, তুমি তোমাৰ নিজৰ পৰিয়ালটোক যেনেকে চাবা, তুমি বাস কৰা সমাজখনকো তেনেকে চাব লাগিব। এইটো হৈছে একোগৰাকী ব্যক্তিৰ উত্তৰ দায়িত্ব। মই দীঘলীয়াকৈ বক্তব্য ৰাখি আপোনালোকক সামৰণি নিদিওঁ, শেষত পৰম পিতাৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ, দাসৰ বিদেহী আত্মাই চিৰশান্তি লাভ কৰক, তেখেতৰ পৰিয়ালবৰ্গৰ উদ্যোগত সম্পাদনা সমিতিয়ে এখন স্মৰণিকা বা স্মৃতি গ্ৰন্থ প্ৰকাশ কৰি উলিয়াইছে। এই স্মৃতি গ্ৰন্থখনৰ আনুষ্ঠানিকভাৱে উন্মোচন কৰাৰ দায়িত্ব আমাক দিছে। এই সম্পৰ্কত মই দুটা কথাই ক'ব খুজিছোঁ, যে আমি যিবিলাক শব্দ উচ্চাৰণ কৰোঁ, কলমেৰে যিবিলাকক লিখোঁ, এইবিলাকক আধ্যাত্মিক তত্ত্বমতে বা আমাৰ ভাৰতীয় বৈদিক সাহিত্যই ব্ৰহ্মৰ লগত তুলনা কৰিছে। শব্দক ব্ৰহ্ম বুলি কোৱা হৈছে, শব্দ ব্ৰহ্ম। ব্ৰহ্মৰ যেনেকে বিনাশ নাই, আমি উচ্চাৰণ কৰা ভাল শব্দবিলাকৰ, আমি লিখা ভাল শব্দবিলাকৰ কেতিয়াও বিনাশ নাই, এইবিলাক চিৰস্থায়ী। দাসদেৱৰ সম্পৰ্কত বিভিন্নজনে যি লিখিছে, এই লেখাবিলাকৰ জৰিয়তে দি দাসদেৱ আমাৰ মাজত চিৰস্মৰণীয় হৈ থাকিব। দাসদেৱৰ কৰ্মৰ প্ৰতি যি আগ্ৰহ, তেখেতৰ জীৱনৰ যি আদৰ্শ, এই আদৰ্শবিলাক উত্তৰ পুৰুষৰ মাজত নিশ্চয় চিৰস্থায়ী হৈ ৰ'ব। আমাৰ উত্তৰ পুৰুষক দাসদেৱৰ কৰ্মৰাজিয়ে অনুপ্ৰেৰণা যোগাব, তাকেই মই আশা ৰাখি আনুষ্ঠানিকভাৱে স্মৃতি গ্ৰন্থখন উন্মোচন কৰিবলৈ আগবাঢ়িছোঁ। গ্ৰন্থখনি নাম দিয়া হৈছে স্মৃতি দাপোন।
প্ৰীতি শিক্ষক তথা সমাজিত একী প্ৰয়াত ভগৱানচন্দ্ৰ দাস পৌৰাণিক গ্ৰন্থ আৰম্ভণিতে দাসদেৱৰ প্ৰয়াত পিতৃ আৰু মাতৃৰ ছবি দিয়া হৈছে। তলত সহধর্মিনীৰ সৈতে দাসদেৱৰ ছবি দিয়া হৈছে। তাৰপিছত প্ৰস্তাৱ দিয়া হৈছে তেখেতৰ ফটোসহ। সম্পাদনা কৰিছে সনাতন শৰ্মাৰ নৱব্ৰত কাকতিয়ে। প্ৰকাশক প্ৰয়াত ভগৱান চন্দ্ৰ দাসৰ পৰিয়ালবৰ্গ। প্ৰকাশিকা হৈছে হাৰদা দাস পুৰাকুচি। সম্পাদনা সমিতিখন হৈছে উপদেষ্টা মণ্ডলী ডাক্তৰ ভূমিধৰ বৰ্মন, শ্ৰী ৰজত চন্দ্ৰ কলিতা, ডাক্তৰ ভুৱনেশ্বৰ দত্ত, ডাক্তৰ বীৰেণ দাস, মহম্মদ দেৰাজুদ্দিন আহমেদ, শ্ৰী কনক চন্দ্ৰ শৰ্মা, শ্ৰী প্ৰভাত চন্দ্ৰ তালুকদাৰ, শ্ৰী ৰোহিণী কুমাৰ দাস। সভাপতি নৰেন্দ্ৰ নাথ শীল, সম্পাদকদ্বয় সনাতন শৰ্মা আৰু নৱব্ৰত কাকতি। সদস্যসকল হৈছে সম্পাদনা সমিতিৰ শ্ৰী অনন্ত কুমাৰ দাস, শ্ৰী স্বপ্না বেজবৰুৱা, শ্ৰী বশিষ্ঠ দলৈ, শ্ৰী মনোৰঞ্জন তালুকদাৰ, শ্ৰী দিগন্ত শৰ্মা, শ্ৰী ৰমেশ দাস, শ্ৰী ঘনশ্যাম দাস, শ্ৰী অলকেশ দাস। প্ৰস্তাৱ পৰিকল্পনা কৰিছে প্ৰণৱজ্যোতি কলিতাই। মুদ্ৰিত হৈছে পিকে গ্ৰাফিক্স অফচেট প্ৰেছ, কালাঘাট খোলা, বৰভাগ, নলবাৰী। তাৰপিছত শ্ৰদ্ধাঞ্জলি জনোৱা হৈছে প্ৰয়াত ভগৱান চন্দ্ৰ দাসক। উচৰ্গা কৰা হৈছে শিক্ষকতা জীৱনৰ ব্ৰতৰূপে গ্ৰহণ কৰা সমাজিত কি মানৱ দৰদি শিৰনমস্য ভগৱান চন্দ্ৰ দাস দেৱলৈ আমাৰ অশ্ৰদ্ধ প্ৰণিপাত জনাইছোঁ। তেখেতৰ পবিত্ৰ স্মৃতিত এই স্মৃতিৰ আপোন গ্ৰন্থ এখনি উচৰ্গা কৰা হ'ল। তাৰপিছত পৰিয়ালবৰ্গ হৈ সহধৰ্মিনী শ্ৰীমতী হাৰ দাসে কৃতজ্ঞতা জনাইছে আৰু ইয়াত শ্ৰদ্ধাঞ্জলি হিচাপে শুভেচ্ছা আগবঢ়াইছে আমাৰ স্থানীয় বিধায়ক তথা ৰাজহ মন্ত্ৰী ডাক্তৰ ভূমিধৰ বৰ্মনে। সম্পাদকৰ কলমৰ পৰা লিখিছে সনাতন শৰ্মা আৰু নৱব্ৰত কাকতিয়ে। তাৰপিছত প্ৰয়াত ভগৱান চন্দ্ৰ দাসদেৱৰ সংক্ষিপ্ত জীৱনপঞ্জী দিয়া হৈছে আৰু এই গ্ৰন্থখনি স্মৃতি দাপনত বিভিন্ন ব্যক্তি অৰিহণা আগবঢ়াইছে। তেখেতসকল হৈছে ফণীন্দ্ৰ শৰ্মা, প্ৰশস্তি মালিকা লিখিছে, পুৰাকুচি গাঁও আৰু শ্ৰী শ্যামা পূজা, মৃতকৰ স্বলিখনি, মোৰ পূজনীয় স্বামী দেৱতা হাৰদা দাস, জীৱনৰ বাটত লগ পোৱা ভিন্নজনৰ দৃষ্টিত লিখিছে, শিক্ষাসেৱী ভগৱান চন্দ্ৰ দাসৰ শৰণত ৰজত চন্দ্ৰ কলিতা, বন্ধুবৰ ভগৱান চন্দ্ৰ দাসৰ শৰণত দেৱেন্দ্ৰনাথ শৰ্মা, বন্ধুবৰ প্ৰয়াত ভগৱান চন্দ্ৰ দাসদেৱৰ শৰণত দুষাৰ প্ৰভাত চন্দ্ৰ তালুকদাৰ, কৃতি শিক্ষক প্ৰয়াত ভগৱান চন্দ্ৰ দাসৰ শৰণত নৰেন্দ্ৰনাথ শীল, প্ৰয়াত ভগৱান চন্দ্ৰ দাসৰ শৰণত দেৱেন্দ্ৰ কলিতা, কৃতি শিক্ষক প্ৰয়াত ভগৱান চন্দ্ৰ দাসৰ স্মৃতিত দুৱাষাৰ দীনেশ চন্দ্ৰ শৰ্মা, অৱসৰপ্ৰাপ্ত শিক্ষক ভগৱান চন্দ্ৰ দাসৰ শৰণত দিলীপ চৌধুৰী, মোৰ স্মৃতিপটত প্ৰয়াত ভগৱান চন্দ্ৰ দাদা সনাতন শৰ্মা, শিক্ষক সমাজকৰ্মী প্ৰয়াত ভগৱান চন্দ্ৰ দাস মহেন্দ্ৰনাথ ভট্টাচাৰ্য, মোৰ চুবুৰীয়া প্ৰয়াত ভগৱান চন্দ্ৰ দাস পৰেশ চন্দ্ৰ শৰ্মা, বিশিষ্ট শিক্ষক সমাজসেৱক প্ৰয়াত ভগৱান চন্দ্ৰ দাস স্মাৰক মই যিদৰে জানো হৰেন্দ্ৰনাথ শৰ্মা, ভগৱান দাস সম্পৰ্কে দুৱাষাৰ অজিত কুমাৰ শৰ্মা, প্ৰয়াত ভগৱান চন্দ্ৰ দাসদেৱৰ মানৱ প্ৰীতি মাধৱ চন্দ্ৰ শৰ্মা, সখী ভগৱান চন্দ্ৰ দাসৰ বিয়োগত এটি অনুভৱ প্ৰভাত দলৈ, আদৰ্শ শিক্ষক প্ৰয়াত ভগৱান চন্দ্ৰ দাস নৃপেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য, স্বৰ্গীয় ভগৱান চন্দ্ৰ দাসদেৱৰ শৰণত ত্ৰৈলোক্য মহন্ত, ভগৱান দাসৰ স্মৃতিত দুৱাষাৰ জ্যোৎস্না দেৱী, প্ৰয়াত ভগৱান দাদাৰ শৰণত কৰুণাকান্ত শীল, মোৰ মনত ভগৱান চন্দ্ৰ দাসৰ প্ৰতি শ্ৰদ্ধাঞ্জলি খগেন্দ্ৰ চন্দ্ৰ কলিতা। গুৰু ঈশ্বৰ মধুৰ সান্নিধ্যত লিখিছে আমাৰ বি এছ চি ছাৰ ডাক্তৰ ভুৱনেশ্বৰ দত্ত, মহম্মদ দেৰাজুদ্দিন আহমেদ, স্বৰ্গীয় ভগৱান চন্দ্ৰ দাস ছাৰৰ শৰণত একাঁজলি শ্ৰদ্ধাঞ্জলি কনক চন্দ্ৰ শৰ্মা, যাৰ স্মৃতিয়ে আমনি কৰে মানৱেন্দ্ৰ বৰুৱা, শ্ৰদ্ধাৰ ছাৰৰ স্মৃতিত দুৱাষাৰ প্ৰণৱজ্যোতি কলিতা, প্ৰয়াত ভগৱান চন্দ্ৰ দাস মাষ্টৰ দাদেৱলৈ একাঁজলি শ্ৰদ্ধাঞ্জলি প্ৰবোধ কুমাৰ শৰ্মা, এখনি শ্ৰদ্ধাঞ্জলি পত্ৰ ধনেশ্বৰ দেৱ শৰ্মা, মোৰ শ্ৰদ্ধাৰ ভগৱান চন্দ্ৰ দাস ছাৰ ঘনশ্যাম দাস, চিৰঞ্জীৱী ভগৱান দাস ছাৰ জয়ন্ত ডেকা, পৰমাৰাধ্য শিক্ষাগুৰু প্ৰয়াত ভগৱান চন্দ্ৰ দাস আমাৰ বাবে প্ৰেৰণাৰ স্ৰোত প্ৰশান্ত কুমাৰ শৰ্মা,
প্রিয় সারৰ স্মৃতিৰ সফুৰাত হেমন্ত কুমাৰ কলিতা প্ৰয়াত ভগৱান দাস সৰৰ সম্পৰ্কত কিছু অনুভূতি ৰংমন তালুকদাৰ মোৰ শ্ৰদ্ধাৰ শিক্ষাগুৰু তথা অভিভাৱক স্বৰূপ প্ৰয়াত দাসদেৱ ধীৰাজ দাস স্মৃতিৰ কলিতা তপন বেজবৰুৱা প্ৰয়াত ভগৱান সৰ দাসৰ স্মৃতিত মোৰ দুকলম ফণীধৰ বেজবৰুৱা কবিতাৰ কাননত অৰিহণা আগবঢ়াইছে মৃত্যু দিগন্ত শৰ্মা আমাৰ দাস ছাৰ বিবেক তালুকদাৰ ৰিক্ততাৰ পদূলিত তুমি কমল বস্য জীৱন পৰিক্ৰমা ত্ৰৈলোক্য মহন্ত নৱৰূপী আছিল ভগৱান প্ৰবীণ দাস নৰৰূপী আছিলা ভগৱান প্ৰবীণ দাস আদি অন্ত ভগৱান দা ৰমেশ চন্দ্ৰ দাস ডাঙৰ পিতা তোমালৈ যাচি সহজ প্ৰণাম ৰীমা দাস আত্মীয় স্বজনৰ অনুভৱত লিখিছে আছে বংশাৱলী তাৰপিছত ভাতৃ ঘেৰুৱা স্মৃতি বীণাবালা দাস ভগৱান দাদাৰ স্মৃতিত ডাক্তৰ বীৰেণ দাস শ্ৰদ্ধাৰ প্ৰয়াত মাজুদাৰ স্মৃতিত শৰৎ চন্দ্ৰ দাস প্ৰয়াত ভগৱান চন্দ্ৰ দাস মাজুদাদা দেৱেন দাস অগ্ৰজলৈ অনুজৰ শ্ৰদ্ধাঞ্জলি অনন্ত কুমাৰ দাস প্ৰয়াত ভগৱান চন্দ্ৰ দাসদেৱলৈ একাজলি শ্ৰদ্ধাঞ্জলি দিলীপ ডেকা মোৰ জীৱনত হাপিতাৰ প্ৰভাৱ স্বপ্না বেজবৰুৱা সক্ষী সামাজিক ক্ষেত্ৰৰ পুৰুধা ব্যক্তি প্ৰয়াত ভগৱান চন্দ্ৰ দাস ৰোহিণী কুমাৰ দাস হাপিতালৈ আজিও মনত পৰে অৰ্চনা বিভা দাস শ্ৰদ্ধাৰ মাজু সগুৰৰ শৰণ দেখাৰ গুণীন্দ্ৰ দাস মৰমৰ হাপিতালৈ একলম ৰুমী দাস মোৰ শ্ৰদ্ধাৰ শহুৰ দেউতালৈ শ্ৰদ্ধাঞ্জলি প্ৰদীপ শীল পিতাৰ কথাবোৰ কেনেকৈ পাহৰিম তৃষ্ণা দাস ৰাণু মোৰ মানস পথত পিতৃদেৱতা দিগন্ত কুমাৰ দাস পূজনীয় পিতাৰ পবিত্ৰ স্মৃতিত অলকেশ দাস মোৰ পূজনীয় শহুৰ দেউতাৰ স্মৃতিত জ্যোৎস্না ডেকা মই কেনেকৈ পাইছিলোঁ মোৰ শহুৰ দেউতাক মনোৰঞ্জন তালুকদাৰ মোৰ চিৰনমস্য পিতৃদেৱতাৰ শৰণত হীৰামণি দাস পাপু ডাঙৰ পিতা আৰু নাই সংহিতা দাস সৰজু শ্ৰদ্ধাৰ ডাঙৰ পিতা গীতাশ্ৰী দাস শ্ৰদ্ধাৰ বৌদেউতা বৰদেউতা প্ৰিয়ংকা দাস মামুন ডাঙৰ পিতালৈ বুলি শ্ৰদ্ধাঞ্জলি অনুপ দাস বৰদেউতাৰ স্মৃতিত নীলোৎপল দাস যুগল স্বৰ্গীয় তালৈ একলম ৰাজশ্ৰী বেজবৰুৱা ককালৈ আজিও মনত পৰে ৰিকি বিকি ৰিপ্তি সুদীপ্তা ইত্যাদি মোৰ চিৰনমস্য ভগৱান দাস খুৰা প্ৰমোদ দাস তাৰপিছত সন্নিৱিষ্ট কৰা হৈছে কেইটামান শোকপ্ৰস্তাৱ প্ৰয়াত দাসদেৱৰ হস্তাক্ষৰৰ নমুনা দিয়া হৈছে আৰু সম্বৰ্ধনা পত্ৰ দিয়া হৈছে আৰু স্থিৰ চিত্ৰ ইয়াত সন্নিৱিষ্ট কৰা হৈছে গতিকে ভালেমান লেখক বা ব্যক্তিয়ে গুণমুগ্ধ হৈ প্ৰয়াত দাসদেৱৰ বিভিন্ন কথা বিভিন্ন দিশ তেখেতৰ জীৱনৰ ইয়াতে অংকিত কৰিছে আমি আশা ৰাখিছোঁ এই স্মৃতি গ্ৰন্থই স্মৃতি দাপোনে তেখেতক আমাৰ মাজত সজীৱ কৰি ৰাখিব আৰু আমাৰ উত্তৰ পুৰুষে তেখেতৰ যি আদৰ্শ তেখেতৰ যি কৰ্মনিষ্ঠা তাক দ্বাৰা অনুপ্ৰাণিত হৈ আমাৰ সমাজখনৰ হিতৰ কাৰণে সমাজৰ মংগলৰ কাৰণে আমাৰ সংস্কৃতিৰ মংগলৰ কাৰণে কামত ব্ৰতী হ'ব তাকে আশা ৰাখি এই স্মৃতি দাপন গ্ৰন্থখনি আনুষ্ঠানিকভাৱে উন্মোচিত হোৱা বুলি ঘোষণা কৰি মোৰ চমু বক্তব্যৰ সামৰণি মাৰিছোঁ।